and welcome to BrahmaLabsPodcast with myself Priyanku and Nihar. Aji mu logor ase Nilotpal Bora. Moi sinaki koribo nalage sokole sinie pai mur birat. Hello. Purona sinaki hoy mur bhaiti hoy. Ar ki aji mu kane kosto koribele Bombay pahi pelai mane time uli pelai kunu mote mur podcast karna aise. Thank you Nilotpal. Ar etu setup ahi kenuka laise Nilotpal amar logot. Birat bhal lagise. Ei room tut ami agote pray jam koru. Jamming koru. প্রায় জেম করো আর ইয়াতে স্টুডিওটো আছে লগতে আজি এটা পডকাস্টৰ এটা সেটআপ হৈছে আর খুব ভাল লাগিছে আমি আর এটা স্পেশালি ভাল লগা কথাটো এনেকুৱা ধৰণৰ যে আমি মিউজিশিয়ান বিলাকে প্রায় বিভিন্ন কথা পাতো দুজন মিউজিশিয়ান বা তিনজন মিউজিশিয়ান লগ হলে কিন্তু আমি পতা কথা বিলাক বাহিৰলৈ ওলাই যোৱাটো এটা ভাল কথা মানে আৰু যে আমি ধৰা মিউজিশিয়ান এজনক ইন্টারভিউ ললে তেওঁ এজন বেলেগ হোষ্ট হয় তেওঁ মিউজিশিয়ান নহয় মিউজিশিয়ান এজনৰ লগত কথা পতাটো বা দুজন তিনজন মিউজিশিয়ান একেলগে কথা আগতে মই তোক কংগ্ৰেচুলেট কৰিব বিচাৰিছো তোৰ প্ৰথম চিনেমা পাইছ নিজাববীয়াকে যাদুগৰ বুলি আৰু সেইটো কাৰণে আমি বিৰাট বিৰাট প্ৰাউড ফিল কৰো কংগ্ৰেচুলেচনছ থ্যাংক ইউ যাদুগৰখনৰ বিষয়ে অলপ কচোন যাদুগৰ চিনেমাখন আচলতে তিনি বছৰমান আগতে আৰম্ভ হৈছিলে আৰু তাতোকৈ যদি অলপ আগৰ পৰা মই ক'বলৈ যাওঁ তেতিয়াহ'লে মই প্ৰথমতে মই বম্বেলৈ কিবা মিউজিক ডিৰেক্টৰ হ'বলৈ বা ছিংগাৰ হ'বলৈ তেনেকুৱা একো হ'বলৈ মই যোৱা নাছিলোঁ মই আগৰ পৰাই বহুত বেছি এম্বিচিয়াছ নহয় মই জাষ্ট মিউজিক কৰি ভাল পাওঁ মিউজিক শুনি ভাল পাওঁ চিনেমা চাই ভাল পাওঁ চ' তেনেকুৱা এটা ল'ৰা তুমি গম পোৱা মই আড্ডা মাৰি ভাল পাওঁ মানুহ আৰু গতিকে তেনেকুৱাকৈ মই যেতিয়া হোষ্টেলত আছিলোঁ হোষ্টেলত থাকোঁতে চানমাৰিতে আছাম ইনষ্টিটিউটত হোষ্টেল হোষ্টেলত থাকোঁতে মই তেতিয়া প্ৰায় কিবা গান লিখোঁ কিবা গান কম্প'জ কৰোঁ তেনেকুৱাকৈ আৰু নতুনকৈ এৰেঞ্জমেণ্ট কৰিবলৈ শিকিলোঁ শিকিছোঁ আৰু ইণ্টাৰনেট কেফেত গৈ এৰেঞ্জমেণ্ট কৰা কেনেকৈ ছফ্টৱেৰ কেনেকৈ চলায় কেনেকৈ কি হয় সেইবিলাক ডাউনলোড কৰি আনো আৰু ইয়াতে যিসকল মিউজিক ডিৰেক্টৰ আছিলে পলাশ গগৈ অনিৰুদ্ধ বৰুৱা দিগন্ত বৰদলৈ সকলোৱে কাম কৰে যেতিয়া কাম কৰে মই পিছফালে বহি চাই থাকোঁ চোৱাৰ সুবিধাটো পাইছিলোঁ আৰু তেতিয়া তাৰপিছত তেনেকুৱাকৈ মই এখন এলবাম কৰিছিলোঁ বাট এলবামখন যেতিয়া কৰিছিলোঁ এলবামখন কৰাৰ পিছত তাৰ নেক্সট মোৰ লাইফত একো নাছিলে যে মই কি কৰিম মই মিউজিক কৰি ভাল পাওঁ বাট মানে গোল একো নাছিলে একো তেনেকুৱা তেনেকুৱা গোল মানে জীৱনত এখন এলবাম কৰিব লাগিব এখন ফল্ডাৰ এটাৰ ভিতৰত মোৰ গান কেইটামান থাকিব লাগিব সেইটো এটা মোৰ লাইফৰ এটা সপোন এটা আছিলে তাতকৈ ডাঙৰ নাছিলে সেইটোৱে আচলতে সেই সময়ত ডাঙৰ সপোন কিন্তু এখন এলবাম কৰিলোঁ এখন এলবাম কৰাৰ পিছত কি কৰিম চাৰি পাঁচমাহমান ভাবি পেলাই লাষ্টত এদিন গিলাচ চামুচৰ পৰা আৰম্ভ কৰি লেপ তুলি চব বান্ধি ট্ৰেইনত উঠি মুম্বাই গুচি গৈছিলোঁ তো গতিকে মুম্বাই গুচি যে গৈছিলোঁ তেতিয়াও হাতত একো পইচা পাতি নাছিলে তাৰপিছত তেতিয়া মই তাৰ আগতে চিৰিয়েলৰ মিউজিক কৰিছিলোঁ এবছৰ মই গপচপত চাকৰি কৰিছিলোঁ তেতিয়া চাকৰি কৰিছিলোঁ গপচপ ৰেডিঅ'ত সেইটো এটা ডাঙৰ এক্সপিৰিয়েঞ্চ লাইফৰ তাৰপিছত তেতিয়া মুম্বাইলৈ মই গুচি গৈছিলোঁ গুচি গৈ তাত সৰু ৰুম এটাত আছিলোঁ গান শুনি শুনি ৰাতিপুৱাই দিওঁ আমি আৰু ইউটিউবত লাইভ শ্ব বিলাক থাকে ভাল ভাল মিউজিচিয়ান প্ৰিয়াংকুদাহঁতে তাৰপিছতে খুব ভাল লাগিছিলে সেই সময়ত তাৰপিছৰ পৰা মই তেতিয়া মই অকল প্ৰডাকশ্যন কৰি আছিলোঁ তাৰপিছতে মই কেতিয়াবা অসমীয়া গান নিজৰ চখৰ কাৰণে কেতিয়াবা গাওঁ আৰু কেতিয়াবা কম্প'জ কৰোঁ লিখোঁ তেনেকুৱাকৈ আৰু এখন এলবাম হৈছিলে পঞ্চম বুলি পঞ্চম এলবামখনৰ মাজুলী গানটো আছে মাজুলী গানটো যেতিয়া ৰিলিজ হৈছিলে আৰু ভিডিঅ' কৰিছিলে অনিৰুদ্ধ বৰুৱা ৰাহুল দা আমি একেলগে ডাঙৰ হওঁ মোৰ দাদা তো আমি যেতিয়া সেই এলবামখন ওলালে ওলোৱাৰ পিছত সেই এলবামখন মুম্বাইত ইণ্ডাষ্ট্ৰীত যিহেতু তাতেই কাম কৰি আছিলে এজ এ মিউজিক প্ৰডিউচাৰ দুই এজন চিনাকি যিসকল আছিলে তেওঁলোকে শ্বেয়াৰ কৰিছিলে কোনোবাই শুনিছিলে আৰু সেই সময়ত মাজুলীটো তাৰপিছত লাহেকে বিভিন্ন ভাষী মানুহে শুনা হ'ল লাহেকে এতিয়াও মোৰ কৰিয়া চৰিয়াৰ পৰাও মেছেজ আহি থাকে মাজুলী গানটোৰ কাৰণে
তাৰপিছতে তোমাৰ যেতিয়া মাজুলী ওলালে তেতিয়া টিভিএফৰ চকুত পৰিলে মাজুলী টিভিএফে, আমি সেইটোকে সুধিব ওলাইছিলোঁ। তেতিয়া মই গীত আনপ্লাগৰ শ্বুটিং কৰি আছিলোঁ ইয়াত। আচ্ছা, তেতিয়া টিভিএফৰ পৰা ফোন আহিলে যে এনেকে তোমাৰ মিউজিকটো খুব ফ্ৰেছ, তোমাৰ মিউজিকটো অকণমান বেলেগ, তোমাৰ চাউণ্ডটো আৰু তোমাৰ স্পেচিয়েলি তোমাৰ ভইচটো বেলেগ অলপমান আন দহজন ছিংগাৰতকৈ। আমি এখন ছিৰিজ কৰি আছো ইয়ে মেৰি ফেমিলি বুলি, তাত এটা গান কৰিব লাগে, তুমি ইণ্টাৰেষ্টেড নেকি? তাৰপিছতে তেওঁলোকে মাজুলীৰ নিচিনা এটা গান বিচাৰিছে, তো সেইটোৱে হৈছিলে ঢাকা। তাৰপিছতে সেইটো মাজুলীৰ নিচিনা হয় নহয়ো, তো গতিকে কিন্তু তেওঁলোকৰ মানে টাইম সিগনেচাৰটো সেম আছিলে, টাইম সিগনেচাৰ সেম আছিলে, ফিলটো অলপমান বেলেগ, ফিলটো বেলেগ আছিলে। তাৰপিছতে সেই প্ৰথমতেতো মোক মাজুলী, আচলতে মাজুলী গানটোকে হিন্দী কৰি দিবি নেকি সুধিছিলে, বোলো নাই, এইটো সেইটো এটা ডাঙৰ অপৰচুনিটি আছিলে। বাট মই কলো যে এইটো এই গানটোৰ পৰা মই অসমৰ ৰাইজৰ আগত এটা চিনাকি পাইছো, গতিকে মোৰ কাৰণে আপোনাৰ প্ৰজেক্টটো নেচনেলি ডাঙৰ হ'ব পাৰে, মোৰ কাৰণে অসমৰ ৰাইজ ডাঙৰ, অসমৰ ৰাইজে যিটো চিনাকি পাইছে, তো গতিকে সেই বস্তুটো মই হিন্দী গান বনাই দিব নোৱাৰো, এইটো অসমীয়া অসমীয়া গান বেলেগ গান বনাওঁ। তেওঁলোকে ক'লে যে ঠিক আছে, তেনেকে ধাগা গানটো বনিলে। তাৰপিছতে ধাগা যি বনিলে সেই ছিৰিজখনৰ ডিৰেক্টৰ আছিলে এই যাদুঘৰৰ ডিৰেক্টৰ, গতিকে সেই তেতিয়াৰ পৰা তেনেকুৱাকৈ তেওঁৰ লগত আৰু মই কেইবাটাও প্ৰজেক্ট কৰিছো, ট্ৰিপলিং কৰিছো। তাৰপিছতে তেওঁ হয় ইণ্ডিয়াৰ প্ৰথম ৱেব ছিৰিজ ডিৰেক্ট কৰা ডিৰেক্টৰ, এই কথাটো বহুতে নাজানে, সমীৰ ছাক্সেনা, তেওঁ হি ইজ দ্য ফাৰ্ষ্ট ডিৰেক্টৰ হু ডিৰেক্টেড ৱেব ছিৰিজ ইন ইণ্ডিয়া, যিয়ে ৱেব ছিৰিজৰ ট্ৰেণ্ডটো ইণ্ডিয়াত আনিছে। তো গতিকে তেওঁ ইমান দিন ৱেব ছিৰিজে কৈ আছে, তেওঁ 2013 ৱেব ছিৰিজ প্ৰথম কৰিছিলে, তেওঁৰ প্ৰথম ৱেব ছিৰিজ আছিলে পাৰ্মানেণ্ট ৰুমমেটছ, পাৰ্মানেণ্ট ৰুমমেটছখন ইণ্ডিয়াৰ প্ৰথম ৱেব ছিৰিজ, সেইখন তেওঁ ডিৰেক্ট কৰিছিলে। আৰু তাৰপিছত তেওঁ ৱেব ছিৰিজ স্পেচিয়েলি তেওঁ ৱেব ছিৰিজে ডিৰেক্ট কৰে, এতিয়া ফাৰ্ষ্ট চিনেমা কৈছে, চিনেমাখন কৰোঁতেও তেওঁ মোক দিলে যেতিয়া কামবিলাক এটা দুটা কাম ৰিলিজ হৈছে, তাৰপিছত আৰু কোনোবাই দেখি আৰু কাম দিছে, কোনোবাই আৰু কোনোবা আহিছে কাম কৰিবলৈ, সেই তেনেকুৱাকৈ কাম দেখি কাম আহিলে আৰু ভাল লাগে, ভাল লাগে। আৰু কোনোবাই ৰেফাৰেন্স দিলে আৰু ভাল লাগে, মৰমতে ৰেফাৰেন্স দিয়ে যে ই ভাল কাম কৰে। যাদুঘৰখন এতিয়া কেতিয়া মুক্তি পাব? যাদুঘৰ 15 জুলাইত মুক্তি পাব, 15 জুলাই আহিয়ে আছে দেই, বেছি দিন নাই, আপোনালোকে চাব লাগিব এখন। এই ধুনীয়াকৈ মিউজিক কৰিছে, আমি চবেই চাম একেলগে। আৰু আৰু গান আছে, আৰু গানকেইটাৰ বিষয়ে কৈ দিয়ে অলপ। গানকেইটা 5টা গান আছে, আচলতে এখন স্পৰ্টছ কমেডি মুভি, আৰু গান চিনেমাখনত 5টা গান আছে, মানে আচলতে 4টা গান, এটা গানৰ 2টা ভাৰ্জন, 2টা কিন্তু বেলেগ দেই, 2টা বেলেগ, গতিকে 5টা ট্ৰেক আছে, 5টা। আৰু বেকগ্ৰাউণ্ড আছে, বেকগ্ৰাউণ্ডো কৈছোঁ গোটেই চিনেমাখন, আৰু গান গোটেইকেইটা গানেই বেলেগ বেলেগ গান। এটা গান আছে, এটাটো যাদুগৰী, আৰু এটা আছে গেম কা প্ৰেম বুলি, সেইটো যাদুগৰীটো কাৰ্তিক বুলি চাউথৰ তাৰপিছতে তোমাৰ এটা গান আছে কিয়া খেলাৰে সাবাজ দিল জিতাৰে সাবাজ বুলি, লাষ্টত একদম ক্লাইমেক্সত সেইটো অডিয়েন্সে গায় ধুনীয়াকে, কিয়া খেলাৰে সাবাজ দিল জিতাৰে সাবাজ, গানটোৰ নাম হৈছে সাবাজ। সাবাজ আৰু এটা গান আছে যাদুগৰীটো ৰিলিজ হৈছে অলৰেডি, আৰু সেই গীতটো গাইছে কাৰ্তিক বুলি, চাউথৰ খুব ভাল ছিংগাৰ কাৰ্তিকে, বহুত গান গাইছিলে বেকা মে বেকা, হিন্দী বহুত গান গোৱা নাই, কিন্তু তেওঁৰ মই খুব ভাল ফেন, মই তেওঁ খুব ভাল পাওঁ, তেওঁ গায়কী খুব ভাল মিউজিচিয়ান, তেওঁৰ লগত সেইটো কাৰণে এটা কাম কৰিলোঁ। আৰু সদায় যিহেতু বলিউড ছিংগাৰ খিনিয়ে গায়ে থাকে, আৰু তেওঁ ভাল ছিংগাৰ, ভাল ছিংগাৰ, তাৰপিছত তেওঁ সুধিলোঁ, তেওঁ ক'লে ইণ্টাৰেষ্টেড বুলি, তেওঁ নিজে মিউজিক ডিৰেক্টৰো হয়, তাৰপিছতে তেওঁ নেটফ্লিক্সৰ লগত ৰিচেণ্ট এখন কি কৈছিলে মই পাহৰিলোঁ নামটো, তাত এটা বৰ ধুনীয়া গান কৈছিলে আলাই আলাইয়া বুলি, তো তেওঁ চাউথৰ খুব ভাল ছিংগাৰ, তেওঁক ক'লোঁ, তেওঁক ক'লে ক'লে তেওঁৰ লগত মোৰ পাৰ্চনেলি চিনাকি নাছিলে, বেনী দেয়ালে মোক ক'লে যে এনেকৈ মই কৈ দিম, তই গাই দিম, গোৱাই দিবি, বেনীক ক'লোঁ মই, বেনীয়ে তেতিয়া মোক নাম্বাৰ চাম্বাৰ দিলে, মই কথা পাতিলোঁ, গানটো পঠিয়ালোঁ, খুব ভাল পালে, তাতে গ'লোঁ, প্ৰথমবাৰ গোৱালোঁ। তাৰপিছতে মোৰ বম্বেলৈ আকৌ ঘূৰি আহি পেলাই এনেকুৱা লাগিলে যে এমাহমান গানটো শুনাৰ পিছত যে আৰু ভাল হ'ব,
তারপরে আকো আর দুমাহমান পিছত আকো বা গলো গানটো আর ইমান ভাল সিঙ্গার ইমান ভাল ডাঙর সিঙ্গার সাউথর প্রফেশনালিজম তো আছে দুবার গাইলে গানটো দুবার গালে গানটো কবলৈ মো বেয়া লাগিছিল বা তথাপিও গালে দুবার সেকেন্ড টাইম আকো গালে কার্তিকর ফলোয়ার সাকে অসমতো থাকিব খুব ভাল সিঙ্গার গতিকে কার্তিকে যেতিয়া গানটো গালে সেকেন্ড টাইম গোয়া পিছত আর গানটো খোল খালে আর ধুনিয়া হল আর সেই ভিজন তো আর ক্লিয়ার হল। তারপরে আর সেকেন্ড আর একটা গান আছে গেম কা প্রেম বলে, আর গেম কা প্রেম তো আকো এজন টিচার আর এজন স্টুডেন্ট ফর্টি টু এজর এজন টিচার আর মানে গানের মাস্টার মানে দেখাইছে ক্যারেক্টার আর স্টুডেন্ট স্টুডেন্ট এজন আছে সোতর বছরিয়া গতি দুটার মানে ডুয়েট গান টাইপ সোতর বছরের লোক ভয়েসটা মানে গাইছো আর বাকি যখন টিচার জনের ক্যারেক্টারটার ভয়েসটা দিব্যা কুমারে গাইছে তো দিব্যা কুমারে গাইছে আর একটা গান আছে কিয়া খেলা রে সাবাস দিল জিতারে সাবাস বলে সেটো একটা গান আছে। তারপরে আর একটা ফ্রেন্ডশিপ সং একটা আছে যেটা ফুটবল খেলি থাকতে প্রথমতে মানে ইটু সিটোর বড় একটা ভাল ভাব নাই যে ইজনে সিজনক কানেক্ট করে প্লেয়ার লাগে মানে প্লেয়ার নহয় আসলে নন প্লেয়ার্স হয় গাঁর সিটি খনের যেটা প্লেয়ার লাগে সবর ইটু সিটোর বন্ধুত্ব আরম্ভ হয় একটা গোল দি দিয়ে মোটিভেশন পায় তো তারপর সেইখিনিত একটা গান আছে সেটু তুষার যোশী বলে মো বন্ধু এজন খুব ভাল সিঙ্গার আগতে তুষার যোশীও বহুত গান গাইছে রণবীর সিংর কারণে রণবীর কাপুরের কারণে গান গাইছে দুইটা তো তুষার যোশীয়ে রিসেন্টলি ভুল ভুলেয়াত লাস্টত যেটা হেইটো আমি যে তোমার সেটু তুষার যোশীয়ে গাইছে তো তুষার যোশীয়ে বহুতখিনি গান গাইছে তো তুষারে গাইছে সেটু গান। তারপরে মই যাদুগারী গানটোর একটা আনপ্লাগ মূর ভার্জন এটাও আছে সেটু একোস্টিক সেটু সেই গানটো গোটেই গিটার আর স্ট্রোক ডিজাইন করেছে অঙ্কুর মুখার্জি অঙ্কুরদার রিসেন্টলি গম পো আছো যে একটা ডাঙর ঘটনা একটা হয়েছিল হার্ট স্ট্রোক একটা হয়েছিল এটা তো রিকভার করে আছে লাই লাই তো তেও বজোয়া সেই গোটেই গোটেই গানটো অনলি গিটার আর ভয়েসে রাখিছো মই তেও আর মূল গান সেটু যাদুগার 15 তারিখে রিলিজ হয়ে আছে সবে চাব লাগিব নেটফ্লিক্সত বেলেগ ধরনের একটা খুব ধুনিয়া স্টোরি এখনতো মই তিনটা গান আছে আর গোটে ছটা এপিসোডের বিজিএম তিনটা গান তারে একটা সুনীতি চৌহানেও গেছে একটা গান ওয়াও বড়িয়া বড়িয়া তো ভাল এক্সপেরিয়েন্স আছে দেই ভাল ভাল কাম করি আছে তেও লগত কাম কৰি খুব ভাল লাগিলে এক্স্যাক্টলি আটাতকে ভাল লাগা বস্তুটো এটুৱে এই গীতটো মিনময় আছে মূল লগত মিনময় মিনময় শর্মা মিনময় উই লাভ ইউ আইব লাগিব এদিন মূল লগত বহিব লাগিব আমি কথা পাতিম মিনময় আছে সংগীত ব্যৱস্থাপক মিনময় আছে রাহুল গজ্জল বুলি এজন মো ভাইটি সিও আছে আমি আমি আসলে গোটেই প্রজেক্ট বিলাকে আসলে একটা টিম ওয়ার্কে হয় এক্স্যাক্টলি এক্স্যাক্টলি টিমত বহুত মানুষ থাকে তো এই গীতটা আমার একটা বিরাট স্পেশাল গান সুনিধি দিয়ে গানটো প্রথম শুনিয়ে ম্যানেজারে মোক কৈছে যে যেটা মেসেজ করলো ম্যানেজারে মোক কৈছে যে এটো প্রথম গান যিটো গান এবার শুনিয়ে ওকে কৈছে এটো গাম এ প্রজেক্ট অনবোর্ড কৰো বুলি কৈছে কৈছে এনেও যিকোনো গান যিকোনো মিউজিক ডিৰেক্টৰ যেতিয়া আজিলৈকে মই যিমান পাইছোঁ মই বহুত বছৰৰ পৰা তেওঁৰ লগত আছোঁ গান পঠিয়ালে তেওঁ মিনিমাম দুদিন এটা লয় গানটো চাই শুনি মেলি চাই স্কেল চাই সব দুদিন দুদিনমান তেওঁ টাইম লৈ পেলাই ডিচাইড কৰে দুদিনমান শুনি ডিচাইড কৰে যে গানটো তেওঁ গাবনে নাগাবনে কিন্তু তেওঁ কৈছে মোৰ গানটো এবাৰ শুনি এবাৰেই শুনিছে লগালগ ফোন কৰিছে যে কম্পোজাৰ কোনহে ফোন লগা অভি বাট কাটে উনকে সাথ আর মই এই গানটো গাম এই প্রজেক্ট অনবোর্ড করো এট এনি কস্ট সো প্রাউড মোমেন্ট আর বিয়াত ভালো হয়েছে যে তুই ইমান ধুনিয়া ধুনিয়া কাম করে আছো তুই ইমান কিনি স্কোপ পাইছো আর ই ডেফিনেটলি ভাল কাম করে তার প্রোডাকশন লেভেল বহুত ভাল এক্স্যাক্টলি আর খুব ভাল লাগিলে মই কব গৈছিল যে তেও ইমান ডাঙর হয় ইমান ডাঙর আমি সরুর পৰা ইমান ডাঙর আর্টিস্ট আমি চাই ভাল সিঙ্গার ইমান ডাঙর আর্টিস্ট আর মই কিমান নতুন হয় আর আটাইতক ডর কথাটা হয়েছে এক মিনিটলেও ফিল নকলো যে
তেওঁ এগৰাকী লিজেণ্ডক গান গাই আছো আৰু মই একদম সেইটো বস্তু মই বম্বে নিজে কাম কৰিছো বা কৰিও থাকো মাজে মাজে এটা বস্তু হয় কিন্তু বম্বে মানুহখিনি কিন্তু হেৰি নিদিয়ে মানে এটিটিউড প্ৰবলেম নিদিয়ে কিন্তু দেই মানে ভিতৰৰ পৰা আছে তেনেকুৱা মানুহ মানে মই আমি মই পোৱা নাই এটলিষ্ট মানে এটিটিউড দিয়া তেনেকুৱা এনকাৰেজ কৰে কিন্তু মানে দুটা টাইপৰ মানুহ থাকে এটা হৈছে খুব হাম্বল দেখায় আৰু ভিতৰৰ পৰা কিন্তু নহয় হাম্বল কিন্তু খুব হাম্বল দেখায় টিভিয়ে চিভিয়ে হওক বা য'তে ক'ৰবাত মানুহ লগ পালে খুব মিঠা খুব হেৰি পাৰিলে চুমা তোমাক খাই দিব খুব আৰু কিছু কিন্তু ভিতৰৰ পৰা হাম্বল নহয় কিন্তু কিছুমান মানুহ মানে ভিতৰৰ পৰা হাম্বল বহুত হাম্বল নেদেখুৱায়ো কিন্তু ভিতৰৰ পৰা নিজৰ একশ্যনছত ওলাই পৰে হাম্বল তো গতিকে সুনিধি চৌহানৰ লগত মোৰ সেইটো এটা বৰ ডাঙৰ এক্সপিৰিয়েঞ্চ খুব ভাল মই ইমান ডাঙৰ মানে আৰ্টিষ্ট মোৰ মই ইয়াৰ আগতে চফকা তামানিৰ লগতো এটা গান কৰিছিলোঁ তেওঁৰ লগতো খুব ভাল লাগিছিলে সেইটো এটা এক্সপিৰিয়েঞ্চ খুব ভাল আছিলে সুনিধি দিৰ লগত লগ পাই হ'ল গোটেই বস্তুটো খুব ভাল লাগিলে তেওঁৰ লগত কামটো কৰি গানটো সকলোৱে হয়তো ভাল পাব শুনিব সকলোৱে শুনিব বিৰাট ধুনীয়াকৈ হ'ব মানে বিৰাট ধুনীয়াকৈ মই আই এম চিয়'ৰ গানটো বিৰাট ধুনীয়া হ'ব কাৰণ সি বিৰাট ধুনীয়াকৈ কাম কৰে হয় মই নীলপলাক এটা প্ৰশ্ন সুধিব পাৰিম এপাৰ্ট ফ্ৰম তোৰ এয়া মিউজিকেল কথা বাহিৰে বহুতে বিচাৰে বহুত ভিতৰত তই এতিয়া যেনেকৈ ভিতৰৰ জেগাৰ পৰা আহি পেলাই গুৱাহাটীত আহি পেলাই কাম কৰিছ তাৰপিছত বম্বে গৈছ আজি ইমানখিনি মানে সুবিধা পাইছ বা ইমানখিনি কাম কৰিব পাৰিছ বা এটা স্থান বনাইছ নিজৰ কাৰণে বম্বেত চ' বহুতে আগ্ৰহ কৰে ভিতৰৰ জেগাৰ পৰা ওলাই আহিবলৈ বাট কয় যে পইচা নাই বা মিউজিক কৰিবৰ কাৰণে পইচা লাগিব বা শিকিবৰ কাৰণে পইচা লাগিব বা যি যিকোনো মানে পইচা ৰিলেটেড কথাতে আহি যায় চ' সেইটো কথা কিমানখিনিলে সত্য বা কিমানখিনিলে সত্য নহয় মানে তোৰ মতে আৰু তই কি ভাবোঁ প্ৰথম কথাটো হৈছে যে চিন্তা কৰিবলৈ পইচা নালাগে এক্সেক্টলি আৰু চিন্তাৰ পৰাই আৰম্ভণি হয় হয় আৰম্ভণি হ'লে শেষ হ'বই গতিকে আৰম্ভ হ'ল মানে হ'বই কিবা এটা আৰম্ভ হ'ল হৈ পেলাই মাজত কিন্তু ৰাইট ডিৰেকশ্যন আৰু ৰাইট ভিজনটো লৈ ভিজনটো মেইন বস্তু এক্সেক্টলি মানে কৰ্ডটো পিছতো শিকি ল'ব পাৰিব পাৰি পাৰি কিন্তু বা দামী গীটাৰ এখনৰ পিছতো বজাব পাৰিব এক্সেক্টলি কিন্তু হৈছে কৰ্ডটো বাজিলে কি পিকচাৰখন আনিব বিচাৰিছে সেইটো প্ৰথমতে ক্লিয়াৰ হ'ব লাগিব তো গতিকে সেইটো চবতকৈ ইম্পৰ্টেণ্ট মই ভাবোঁ আৰু পইচা বিভিন্ন ক্ষেত্ৰত পইচা আচলতে লাগে কিন্তু আৰম্ভ কৰিবৰ কাৰণে পইচাতকৈ আগতে হৈছে কিছুমান এতিয়া মিউজিক কৰিবলৈতো মিউজিকতকৈ ডাঙৰ হৈছে চিনেমা চিনেমা তো গতিকে চিনেমা এখন কৰিবলৈতো বহুত পইচা লাগে পইচা লাগে কিন্তু এনেকুৱাকৈতো বহুত মানে ভাল ভাল আইডিয়াজ লৈ পেলাই কম বাজেটত জিৰ' বাজেটতো মানুহে চিনেমা বনাই আছে সেইটো হৈছে আইডিয়াজত মোৰ এটা বন্ধু এটাৰ মই কথা কওঁ সেই বন্ধুটো এখন শ্বৰ্ট ফিল্ম বনাইছিলে মোবাইলত বনাই লাষ্টত সি সেইবিলাক চব কৰিলে এডিটিঙো নিজে কৰিলে পইচা নালাগে কেমেৰাও নিজে কৰিলে পইচা নালাগে এক্টিঙো নিজৰ বন্ধু দুটাক কৰালে পইচা নালাগে চব হৈ গ'ল নিজৰ মাজত মানে চব নিজৰ মাজত হৈ গ'ল কিন্তু লাষ্টত গৈ পেলাই নেম কাষ্টিংটো VFX কৰিব লাগিব কিবা এটা কৰিব লাগিব সি কি কৰিব তাৰ ওচৰতো VFX কৰাবলৈ পইচা নাই সি কি কৰিলে বহুত দিন বহুত দেৰি ভাবিলে এখন সৰু 10 টকীয়া বুকলেট এখন কিনি আনিলে সৰু যিখন এনেকে খোল খায় এটা ভাল হাতৰ আখৰৰ লগৰ লৈ আহিলে লৈ আহি তাক মাৰ্কাৰ পেন এটা দি ধুনীয়াকে নেম কাষ্টিং এখন এখনকে লিখিবলৈ দিলে ওপৰৰ পৰা কেমেৰাটো লগাই থৈ দিছে গোটেইটো শ্বুট কৰিছে এখন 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 পাত এনেকে উল্টাই উলাই গৈছে আৰু সেইটো এটা ক্ৰিয়েটিভিটি গতিকে আইডিয়াজ আৰু ব্ৰেইনটো মেইন মানুহৰ আৰু ব্ৰেইন থাকিলে পইচা পইচা নোহোৱাকেও বা পইচা মেনেজ হৈ যায় হৈ যায় এক্সাক্টলি এক্সাক্টলি সেইটো হৈছে ইটছ অল এবাউট ইয়ৰ ব্ৰেইন হয় হয় আৰু যেতিয়া কাম কৰি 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 অলপ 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 অলপকে তুমি ভাল কাম কৰিলে তোমাৰ আপগ্ৰেডেশ্যন হ'বই আৰু ভাল কাম কৰিলে তুমি কাম পাবা কাম পালে পইচা আহিব পইচা আহিলে তুমি নিজৰ গিয়ার্স কিনিব পাৰিবা মানে মই ভাবো ইনিশিয়াল ষ্টেজত ইমান পইচা নালাগে যিমান তই এবাৰ মানে মানে কি কম ডাঙৰ কাম হাত দিয়া পিছত লাগে মানে এতিয়া এতিয়া মই চিনেমা এখন মিউজিক কৰিছো ডাঙৰ চিনেমা এখন কৰিছো সেইখনত মোক অবভিয়াছলি পইচা দিব এটকা পইচা নিদিলে মানে কেনেকৈ কৰিম কিন্তু সেই চিনেমাখন পাব পৰাকৈ মোৰ যিটো 16-18 বছৰৰ জাৰ্ণি আছে সেইটো কোনোবা দিন পইচা নোহোৱা ইতিমধ্যে আমি হিন্দী গান আপোনাৰ হিন্দী ৱেব চিৰিজৰ কথা পাতি আছো মই পাৰ্চনেলি আপোনাৰ বহুত ডাঙৰ ফেন মই ইনফেক্ট প্ৰিয়ংকাক কৈ আছো প্ৰিয়ংকাৰ ফটোখন উঠাই দিব দেই ভাল এতিয়া মানে ক'ব বিচাৰোঁ আপোনাৰ ইমান দিন আপুনি কাম কৰিলে মানে কোনজন ছিংগাৰৰ লগত কাম কৰি চবতকৈ বেছি ভাল লাগিলে কমফৰ্ট জ'নটো আছে টিল নাও
বহুত সিঙ্গাৰ আছে, মই বহুত সিঙ্গাৰ মানে টপ টু যদি কব প্ৰথমটো জুবিন গাৰ্গৰ লগত কাম কৰি ভাল লাগে, জুবিন গাৰ্গৰ লগত কাম কৰি ভাল লাগে আৰু সেইখিনি সিঙ্গাৰ লগত কাম কৰি ভাল লাগে যিখিনি সিঙ্গাৰে গান গালে গানটো মানে কম্পজিশ্যনটো আৰু ভাল হৈ যায় তাৰ। সেই গতিকে আমি মোৰোৱে এতিয়া মই এতিয়া এই চিনেমা যাদুঘৰখনৰে কাম কৰোঁতে পাঁচটা গানৰ কাৰণে মই বিভিন্ন সিংগাৰ ট্ৰাই কৰিলোঁ, চলি থকা ডাঙৰ ডাঙৰ সিংগাৰ, ভাল ভাল সিং মানে ডাঙৰ বুলি নহয় মানে অলৰেডি কাম কৰি থকা বহুত সিংগাৰে দুটা কথা আছে। এতিয়া আজি আগতে কি আছিলে, প্ৰত্যেকে ভাল গাইছিলে আৰু আজিকালি কথাটো বেলেগ, তেতিয়া কথাটো অকণমান দুটা ডিফাৰেঞ্চ এটা আছে, টাইমৰ ডিফাৰেঞ্চ এটা আছে, মানে কি হৈছিলে আৰু আৰু এইখিনিতে এটা এড কৰিম, আগতে কেৰেক্টাৰৰ মানে ফেচটোৰ ওপৰত মানে ভইচ থাকে, যেনেকে চলমান খানৰ কাৰণে এটা সময়ত এছ পি বালাসুব্ৰমণ্যম বহুত গালে, তেনেকুৱা আছিলে, তেনেকুৱা আছিলে। মই আকৌ ক'ব খোজা কথাটো আৰু এটা বেলেগ আছিলে যে আগৰ দিনত সিংগাৰ এজন হোৱাটো ইমান ইজি নাছিলে, সিংগাৰ এজন বা মিউজিচিয়ান এজন বা ভাল ইঞ্জিনিয়াৰ এজন হোৱাটো ইমান ইজি নাছিলে। গতিকে যিমানখিনি ল'ৰা ছোৱালী থাকে এশজনৰ ভিতৰত আটাইতকৈ ভাল তিনিজন বা চাৰিজন বাছি পেলাই তেওঁলোকে সেই স্থানটো পায়। আজিকালি কিন্তু সেই এশজনে ইণ্টাৰনেট বা বিভিন্ন কাৰণত আৰু, গতিকে আৰু সব টেষ্টৰ বস্তু শুনা মানুহ আছে যিহেতু সেই এশজনে কিবা নহয় কিবা ক'ৰবাত নহয় ক'ৰবাত পাই থাকে, গতিকে যিহেতু তেওঁলোক ইমান এশজনৰ ভিতৰত থাকে, সেই আগতে যেনেকে বম্বেত বা আমাৰ অসমতো দুজন তিনিজনে সিংগাৰ চাৰিজন পাঁচজন আছিলে একদম, তো গতিকে তেওঁলোক আটাইতকৈ ভাল আছিলে, এতিয়াও আটাইতকৈ ভাল কেইজনক ট্ৰাই কৰিবলগীয়া নহয়, কিন্তু বাকী 95 জনক ট্ৰাই কৰি থাকিবলগীয়া হয় পাঁচজন ছজনক, তাৰপিছত কোনোবা এজনত ভাল লাগিলে, ভাল লাগিলে, গতিকে সেই 95 জন আগতেও আছিলে, আগতে 95 জন আছিলে সেইকেইজনে ট্ৰাই কৰিবলৈ সুবিধাটো পোৱা নাছিলে, আজিকালি পায়, আজিকালি পায়। কিন্তু এটা চাইডৰ পৰা চাবলৈ গ'লে মানে ভালো তেওঁলোকে কিবা কাম পাইছে, তেওঁলোকো তেওঁলোকে কিবা এটা পাইছে, তেওঁলোকে কিবা এটা কৰিছে, আৰু যেতিয়া তুমি দেখিবা যে এই ল'ৰাটো তোমাৰ ঘৰৰ ওচৰৰ ল'ৰা এটা ধৰা, সি ধৰা তুমি জানা যে সি বহুত বেছি একদম সাংঘাতিক ট্ৰেইন বা তেনেকুৱা কিবা নহয়, বাট সিও কিবা এটা পাইছে, তেতিয়াতো আৰু এটা কাষতে থকা আৰু এটাই দেখিব ন যে ই পাইছে ময়ো পাৰিম নেকি, গতিকে সেই মটিভেশ্যন এটাও পায় ক'ৰবাত নহয় ক'ৰবাত, তো গতিকে সেইটো এটা পজিটিভ চাইড, গতিকে আৰু আপোনাক এটা সুধিব বিচাৰোঁ, এটা ওয়ান অফ ইয়ার বেস্ট কম্পোজিশন মোৰ ভাল লাগে, আমি শুনি আছিলোঁ মনগীত কেনেকৈ হ'ল, মনগীত মনগীত প্লিজ মানে মনগীতটো কেনেকৈ হ'ল মানে আচলতে সেই সময়ত আমাৰ অসমত আৰু অসমৰ বাহিৰতো কিছুমান ঘটনা হৈছিলে, মব লিঞ্চিঙৰ ঘটনা বা তেনেকুৱা ধৰণৰ ঘটনা, মানুহে মানুহৰ বিষয়ে মানে সেই মানৱ দৰদ বুলি যিটো আমি কওঁ, সেই মানৱ দৰদী মানুহ নাইকিয়া সঁচাকৈ নাই নেকি, এটা প্ৰশ্ন এটা আহি গৈছিলে মানে, যে সেই তেনেকুৱা কিছুমান চিন্তা, বহুত চিন্তা আমি মাহ ধৰি মাহ মনত আহি থাকে যে এইবিলাক হৈ কি আছে, কোনফালে গতি কৰি আছো আমি, অসমখনে কোনফালে গতি কৰিছো, ভাৰতখনে কোনফালে গতি কৰিছো, তো গতিকে সেই চিন্তা কিছুমান মনত আহি আছিলে। তাৰপিছতে এদিন পাপন দাই মই বহি এইবিলাক কথা পাতি পাতি ৰাতি বহুত দেৰি হৈ গ'ল, তাৰপিছতে হৈ পেলাই তেনেকুৱাকৈ আমি এই কথাবিলাক যিখিনি পাতি আছিলোঁ, আমি পাপন দাই কৈ আছিলে মোক যে আমি একেলগে এটা কৰোৱা তাৰ আগতে, তাৰপিছতে আমি ধৰ মই ভাবিলোঁ যে মই পাপন দাক ক'লোঁ যে আমি যিখিনি কথা পাতি আছিলোঁ এই কথাখিনিয়ে আমি এটা গান কৰিব পাৰোঁ, তো তাৰপিছতে পাপন দাই ক'লে ভাল কথা, তই ষ্টাৰ্ট কৰ মই আছোঁ, তাৰপিছতে আৰম্ভ কৰিলোঁ, তাৰপিছতে গানটো মই ইয়াতে হেৰিতে আছিলোঁ মানে অসমতে আছিলোঁ, অসম আহিছিলোঁ, অসমলৈ আহোঁতে কিন্তু সেই চিন্তাটো চলি আছিলে মনত, অসমলৈ আহিছিলোঁ, তাৰপিছত অসমলৈ আহোঁতে গানটো সেই চিন্তাখিনিয়ে এটা কম্পজিশ্যন এটা কৰিছিলোঁ, এইটো অনুভৱ বুলি মোৰ ভাইটি এজন, অনুভৱৰ ঘৰত মানে কি হ'ল, সেইদিনা মই ট্ৰেইনত বম্বেলৈ যাম, তাৰ মোৰ ট্ৰেইনত কেব আহি পালে, তাৰপিছতে অনুভৱৰ ঘৰত পটককৈ এইটো 5 মিনিটতে কৰা কম্পজিশ্যন এটা,
তাইছে অন্তৰাটো পাপনদা ঘৰত কৈছিলোঁ মন গীত অলপ শুনে দে প্লিজ অলপ শুনি প্লিজ মানে শুনিব মন আছে এনে অলপ গুনগুনাই দিলে হ'ল তাৰপিছতে মানস মহন্তই সেই গীতটো লিখিছিলে আচ্ছা মানস মহন্ত গোটেই গানটো মানক দায়ো এমাহমান লিখিছে এখন বহি লিখিছিলে আচ্ছা তাৰপিছতে তেওঁ সাংঘাতিক এখন বহি লিখিছে অঁ এখন বহি মানে তেওঁ সাংঘাতিক তেওঁ চিন্তাটো মানে তেওঁ সাংঘাতিক লেভেলত তেওঁ চিন্তা কৰে আৰু তেওঁ চিন্তাৰ যিটো বাট সেই বাটটো গৈ থাকিলে গৈ থাকে আৰু মানে ইমান সেই ডেফটোৰ কথা কৈছোঁ তেওঁ গতিকে তেওঁ লিখা প্ৰতিটো লাইন ইমান ধুনীয়া লিখে আৰু ইমান মিনিংফুল আৰু ইমান প্ৰেক্টিকেলো লিখে বহুত বস্তু বহুত ধুনীয়া আৰু তেওঁক মানস মহন্ত মোৰ ওৱান অফ মাই ফেভৰেট লিৰিচিষ্ট এতিয়াৰ আৰু গতিকে তেওঁ গীতটো লিখিছিলে তাতে পাপনদায়ো কিছুমান ইনপুট দিলে যে এইখিনি চিন্তা আমি সদায় প্ৰায়ে তিনিজনে প্ৰায়ে কথা পাতি থাকোঁ ফোনত কনফাৰেন্স লগাই কথা পাতি যে এইখিনি এনেকুৱা এইখিনি তেনেকুৱা তো গতিকে তেনেকুৱাকৈ ফাইনেলি এমাহ লাগিলে গোটেই গানটো লিৰিক্স ক্ৰেক কৰোঁতে আৰু সেইটো এটা বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ কেতিয়াবা 5 মিনিটতে গান এটা হৈ যায় কেতিয়াবা আৰু এইটো কাৰণ ইমান আমি চেনচিটিভ ইছু এটা এইটো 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 মানে ডিপলি নাভাবিলেও নহ'ব ন গানটো তাৰপিছতে গানটোৰ নাম দিলে মানক দাই দিলে নামটো যে মন গীত পাপনদাৰো ভাল লাগিলে মোৰো ভাল লাগিল তো মন গীত এটা শব্দটো ডিক্সনেৰীত নাই তো মানস মহন্তই ক্ৰিয়েট কৰা শব্দ তো তাৰপিছতে এতিয়া ভাল লাগে যে গানটোৰ নামটো লৈ ফেষ্টিভেলো হয় গানটো লৈ কিমান সমাজত চেঞ্জ আহিল নাজানো বাট আমি চেষ্টা কৰিছিলোঁ আৰু আগলৈও চেষ্টা কৰি যাম ডেফিনেটলি এবাৰ শুনিম গানটো অকণমান চকা মকা পোহৰেও মন জিলিকাই এশাৰি মৰমৰে মাত তৰা ফুলা জোনাকেও মন নুজুৰাই সমাজৰ জ্বলাজুইৰ মাজৰ মানুহ আৰু হৃদয়ৰে ভাষা মিলিলে হয় সভ্যতা মৰম সাগৰ একতা মুকুতা প্ৰবাহী যুগমীয়া চকা মকা পোহৰেও মন জিলিকাই এশাৰি মৰমৰে মাত আৰু কিবা সুধিবি আজি তোক চানজিছো সদায় মই বগীতা খুব খুব ধুনীয়া লাগিলে আৰু যিহেতু গানৰ কথা ওলাইছে গীতাখন নথব আৰু এটা গান সুধিব গানৰ আঁৰৰ পিছত সুধিব বিচাৰোঁ ঘৰমুৱা পক্ষী কেনেকৈ হ'ল ঘৰমুৱা পক্ষী মোৰ বাৰ বিয়া আছিলে মই ভুলতে মানে তেতিয়া কি হয় ঘৰমুৱা পক্ষীটো কেতিয়া 2014 বনোৱা গান 8 বছৰমান হ'ল নেকি তেতিয়া মানে ফ্লাইটত আহিবলৈ পইচা নাথাকে অসমলৈ ট্ৰেইনতে আহোঁ আৰু ফ্লাইটৰ টিকেট এটা সস্তাত পালোঁ মানে তাৰপিছতে সেই তেতিয়া দেখিলোঁ যে একদম সস্তাত টিকেট এটা পালোঁ মই নোচোৱাকৈ কাটি দিলোঁ মই তেতিয়া কানেক্টিং ফ্লাইট কি বস্তু নাজানো মানে মই মই নাজানো কানেক্টিং ফ্লাইট কি হয় যে এখন ফ্লাইট আকৌ চেঞ্জ কৰি এখন ফ্লাইটৰ পৰা মই ভাবিছো ইয়াত উঠিলে ডাইৰেক্ট নমাই দিয়ে তাৰ আগতে মই দুবাৰমানে উঠিছো ফ্লাইটত তাৰপিছতে উঠিলো আহি পেলাইতো আহমেদাবাদত নমাই দিলে তাৰপিছত নেক্সট ফ্লাইটখন ৰাতিপুৱা 7টা বজাত আছে ৰাতি 2টা বজাত আহমেদাবাদত নমাই দিলে নেক্সট ফ্লাইটখন ৰাতিপুৱা 7টাত আছে বোলো কি কৰিম তাৰপিছতে ভগৱত প্ৰীতম দা যে ভগৱত দালৈ অমৃত দাই লণ্ডনৰ পৰা অনা গীটাৰ এখন দি পঠাইছিলে অমৃত দাই লণ্ডন ফুৰিবলৈ যাওঁতে সৰু অকণমানি গীটা এখন দিছিলে লৈ আনিছিলে ভগৱত দাল গীটা এখন মই মোক মোৰ হাতত দি পঠালে মই আৰু কি কৰিম তাৰপিছতে বোলো এয়াৰপৰ্টৰ পৰা বাহিৰলৈ ওলাই যাওঁ তাৰপিছত ওলাই আহিব সুধিলোঁ এয়াৰপৰ্টৰ বাহিৰলৈ যাব দিব নেকি মই বোলো খোজকাঢ়ি এখন ফুৰি আহোঁগৈ আৰু ৰাতিপুৱা 7টালৈকে কি কৰিম তাৰপিছত গ'লোঁ দেখিলোঁ এনেকুৱা পাৰ্ক এখন আছে তলা মাৰি থৈছে গেট চেট পাৰ হৈ পেলাই গ'লোঁ তাৰপিছতে জোনাক ৰাতি আছিলে আৰু জোনবাই চোনবাই ওলাই আছিলে
পাৰ্কতে বহি গীটাৰ বজাই আছিলোঁ, গীটাৰ বজাই থাকোঁতে সেই ঘৰলৈ যোৱাৰ জাৰ্ণিটো গানটো মাজে ৰাতি ঘৰ মোৱা পক্ষী হৈ আকাশেৰে উৰি উৰি যামে মই আকাশৰে বাটে বাটে গৈ ৰাতিপুৱা সৰগ মই পামে গৈ শৰততে বতাহৰে চাদৰ সাৱতিমে জ্বলি থকা জোন চাকিৰ পোহৰত গান গামে কেতিয়াবা মই ভাবো যে গীতাখন নিজে বজাই দিওঁ নেকি নোলাই বৰ বঢ়িয়া বিৰাট ভাল লাগিলে নীলপৰ তোলৰ কথা পাতি। কিন্তু আমি শেষ কৰাৰ আগত আচল গানটো নুশুনা কিন্তু আমি যাব নোৱাৰো, মাজুলী শুনিম, মাজুলী শুনিম, বাপৰে মাজুলী বজাবা নি দি। ধন্যবাদ জনাইছো, ধন্যবাদ জনাব নালাগে, ধন্যবাদ মানে মই জনাইছো, ধন্যবাদ যদি জনাইছা আহিছ কাৰণে, ইমান কষ্টৰ মাজত তই আজি সি তাৰ মানে বহুত কাম আছিলে আজি।